জ্যোতিনগৰৰ ফ্লেটত ড্ৰাগছ ব্যৱসায়ী চক্ৰ উৎখাত। চি আই ডিয়ে গ্ৰেপ্তাৰ কৰিলে দুজনকৈ যুৱক। উদ্ধাৰ 2,20,000 টকা। উদ্ধাৰ 6টাকৈ লেপটপ। জ্যোতিনগৰৰ এটা ফ্লেটত দুজনকৈ যুৱকক গ্ৰেপ্তাৰ কৰিছে চি আই ডিয়ে এইদৰে। ইয়াৰে এই যুৱকজনৰ নাম ৰিপন বৰ্ধন। ৰিপন পেশাত কম্পিউটাৰ মেকানিক, কিন্তু দীৰ্ঘদিন ধৰি ৰিপনে ড্ৰাগছৰ ব্যৱসায় কৰি আহিছিল। নিৰ্দিষ্ট তথ্যৰ ভিত্তিত চি আই ডিয়ে অভিযান চলাই ফ্লেটৰ পৰা ৰিপন আৰু তেওঁৰ সহযোগীজনক গ্ৰেপ্তাৰ কৰে। ৰিপন বৰ্ধন নামৰ যিজন যুৱক, আমাৰ এটা ইনফৰ্মেশ্যন আছিল, ছিক্ৰেট ইনফৰ্মেশ্যন, যে ৰিপন বৰ্ধন নামৰ যুৱকজনে বহুদিনৰ পৰা তেওঁৰ এই ফ্লেটটোত থাকি তেওঁ ড্ৰাগছৰ ব্যৱসায় কৰি আছিল। আৰু সেইমতে আজি এজন যুৱকক ড্ৰাগছ বেচিব আহোঁতে আমি তেওঁ পঠোৱা নয়নমণি দাস নামৰ ল'ৰাজনক আমি ধৰিলোঁ। আৰু তেওঁৰ পৰা আমি এটা হোমিঅ'পেথিক বটলত এটা বটল হওক আমি ড্ৰাগছ তেওঁৰ পৰা ৰিকভাৰী কৰিলোঁ। ৰিপনৰ দাবী তেওঁ ড্ৰাগছ ব্যৱসায়ী নহয়, তেওঁ ড্ৰাগছ সেৱনহে কৰে। মহানগৰীৰ গান্ধী বস্তিত মুকলিকৈ চলে ড্ৰাগছৰ ব্যৱসায়। চি আই ডিয়ে বিচাৰিলে ড্ৰাগছ ব্যৱসায়ীক ধৰাই দিব ৰিপনে, কিন্তু গান্ধী বস্তিলৈ যাবলৈ কোনো ইচ্ছা নকৰে। কিমান দিন কলো, কোনো একচনে নললে, গান্ধী বস্তি যাবই নাপায়, গলে যে তারপরে ডেড বডি আইব, তাৎপর্যপূর্ণভাবে সি আই ডিক এই বিষয়ে সোধাত তেওঁলোকেও এই সংক্রান্ত বিশেষ সঁহাৰি দিয়াত ব্যর্থ হয়। হয়, এইটো গান্ধী বস্তিৰ চক্ৰটো আমি আগতে 2-3 বাৰ আমি তাত ৰেড কৰিছিলোঁ, আৰু সেইটো আমি চাম, সেইটো দিওঁ নিশ্চয়। অভিযোগ মতে ড্ৰাগছৰ সৈতে জড়িত এটা চক্ৰই আৰক্ষীৰ সৈতে সু সম্পৰ্ক বজাই ৰাখে, যাৰ পৰিপ্ৰেক্ষিতত এই ব্যৱসায়ৰ বিৰুদ্ধে অভিযান নচলায় আৰক্ষী অথবা চি আই ডিয়ে। ব্যুৰো ৰিপৰ্ট, DY 365।